দেশত হুড়াহুড়ে বৃদ্ধি পাইছে চাকরি প্রত্যাশী লোকর সংখ্যা। সমগ্র দেশত সরকারি বিভাগত খালি লাখ লাখ পদ। সরকারি বিভাগৰ খালি পদৰ প্ৰতিচ্ছবি উদঙাইছে খুদ চৰকাৰে। বিগত কেইবাবছৰত 7 লাখ চৰকাৰী চাকৰিৰ বাবে 22 কোটি আবেদন। এটা চৰকাৰী চাকৰি বিচাৰি আপুনিও হাৱাথুৰি খাইছে নেকি বাৰু, অথবা চৰকাৰী চাকৰি এটা পাবলৈ যুঁজা চলাই আছে নেকি? তেন্তে প্ৰথমে আপুনি চাই লওক আমাৰ এই প্ৰতিবেদন। আপুনি বাৰু জানেনে বর্তমান সময়ত সমগ্র দেশের সরকারি বিভাগত মোট কিমান পদ খালি আছে, কিমান সংখ্যক কর্মচারীরে চলি আছে দেশের সরকারি বিভাগ সমূহ? বিগত 8 বছরে স্থায়ী সরকারি চাকরির বাবে আবেদন করা প্রার্থীর ভিতর মোট 0.3% লোকে লাভ করেছে সরকারি চাকরি। বর্তমান সময়ত সমগ্র দেশতে সরকারি বিভাগত 9,79,327 পদ খালি আছে। বিগত 8 বছৰত 7,22,000 লোকেহে লাভ কৰিছে চৰকাৰী চাকৰি। 7,22,000 পদৰ বাবে 22 কোটি লোকে কৰিছিল আবেদন। কেৱল ইমানেই নহয়, 2014ৰ পৰা 2022 বৰ্ষলৈ চৰকাৰী চাকৰিৰ বাবে আবেদন কৰা লোকৰ সংখ্যাৰ বিপৰীতে নিযুক্তিৰ সংখ্যা দেখিলে আপোনাৰ চকু কপালত উঠিব। 2014ৰ পৰা 15 বৰ্ষত 2,32,22,083 আবেদন। নিযুক্তি লাভ কৰিছে 1,30,423 লোকে। 2019ৰ পৰা 20 বৰ্ষত 1,78,39,792 জনে আবেদন কৰিছিল, নিযুক্তি পাইছে 1,47,96 জনে। 2020-21 বৰ্ষত 1,80,01,469 জনে আবেদন কৰিছিল আৰু নিযুক্তি পাইছে 78,555 জনে। 2021-22 বৰ্ষত 1,83,71,121 জনে আবেদন কৰিছে আৰু নিযুক্তি পাইছে 38,850 জনে। উক্ত তালিকাখন দেখি হয়তো আপুনি ইতিমধ্যে অনুধাৱন কৰিব পাৰিছে যে কেনেকৈ প্ৰতি বছৰে দেশত বৃদ্ধি পাই গৈ আছে নিবনুৱা সমস্যা। কিন্তু তাৰ তুলনাত চৰকাৰে নিযুক্তিৰ সংখ্যা বৃদ্ধি কৰাৰ পৰিৱৰ্তে প্ৰতি বছৰে হ্ৰাস পাইহে গৈছে নিযুক্তিৰ সংখ্যা। চৰকাৰী বিভাগসমূহত বৃদ্ধি পাই গৈ আছে খালী পদৰ সংখ্যা। কিন্তু তাৰ তুলনাত নিযুক্তিৰ সংখ্যা একেবাৰে নিম্ন পৰ্যায়ৰ। নিউজ ডেস্ক ৰিপৰ্ট 98।